গুৱাহাটী মহানগৰীৰ মাজমজিয়াত একাংশ নিচাসক্ত যুৱক যুৱতীৰ অত্যাচাৰত অতিষ্ঠ হৈ অৱশেষত মহানগৰীৰ মাজমজিয়াৰ এটা অঞ্চলৰ লোক নিজৰ সুৰক্ষাৰ স্বাৰ্থত পৰিৱেশ বিনষ্টকাৰীসকলৰ বিৰুদ্ধে ওলাই আহিছে। এই মুহূৰ্তত মই মোৰ সতীৰ্থ শংকৰক মই দেখুৱাবলৈ অনুৰোধ জনাম। নিশা আপুনি যদি চাই একাংশ দেখিছে আপোনালোকে বয়োজ্যেষ্ঠ লোক, এইসকল লোক আচলতে আজি বুলিয়ে নহয় যোৱা বিগত কেইবাদিন ধৰি তেওঁলোক ইয়াত এই যি অঞ্চল সেই অঞ্চলত তেওঁলোকে নিশা পহৰা দিবলগীয়া হয়। কাৰণ এটাই, কাৰণ এই যি অঞ্চল সেই অঞ্চলটোত নিশা হ'লে একাংশ যুৱক যুৱতীয়ে মাদক দ্ৰব্য সেৱন কৰি এই যিটো পৰিৱেশ সেই পৰিৱেশটো এক প্ৰকাৰে বিনষ্ট কৰি পেলাইছে, আৰু সেই বিনষ্ট কৰা পৰিৱেশটোক পুনৰ উদ্ধাৰ কৰিবৰ কাৰণে এইসকল আপোনালোকে দেখিছে নিশা বয়োজ্যেষ্ঠ লোক মহিলা আহি তেওঁলোকে সেই স্থানডোখৰ নিজেই তেওঁলোকে পহৰা দিবলগীয়া হৈছে। আৰু সেই স্থান হৈছে গুৱাহাটী মহানগৰীৰ একেবাৰে মাজমজিয়াৰ চানমাৰিত। আৰু মই দেখোঁ আপোনালোকৰ বাবে আৰু আমাৰ বাবে দুৰ্ভাগ্য বুলিয়েই কৈছোঁ, আপোনালোকৰ দৰে বয়োজ্যেষ্ঠ লোকসকল এই নিশা ওলাই আহিবলগীয়া হৈছে একাংশ উদ্ভণ্ডালি কৰা যুৱক যুৱতীৰ বিৰুদ্ধে। কি ক'ব, কিয় আপোনালোক আজি ওলাই আহিবলগীয়া হ'লে এনেকৈ? আচ্ছা, পোনপ্ৰথমে মই জনপ্ৰিয় চেনেল নিউজ লাইভক ধন্যবাদ জনাইছোঁ। তেওঁলোকে আমাৰ এই যিটো সমস্যা, এই সমস্যাৰ কথাটো তেওঁলোকে গুৱাহাটীবাসী অকল নহয় গোটেই সমগ্ৰ ৰাজ্যবাসী, বিশেষকৈ প্ৰশাসনৰ দৃষ্টিগোচৰ কৰিবলৈ যি প্ৰচেষ্টা লৈছে তাৰ বাবে তেওঁলোকক ধন্যবাদ দিছোঁ। আজি আমাৰ এই যিটো সমস্যা, এই সমস্যাটো আমাৰ আজিৰ সমস্যা নহয়, বহুদিন ধৰি আমি এই সমস্যাটো ভোগ কৰি আছোঁ। ইয়াতে আপুনি দেখিছে এই দোকানখন দেখিছে, এই দোকানখনক আশ্ৰয় কৰিয়েই এই গোটেইখিনি ঠাইত মটৰচাইকেল গাড়ী ৰাখি তেওঁলোকে ইয়াত মাদক দ্ৰব্য কিছুমান ডেকা ল'ৰা 20 বা এৰাউণ্ড 20, তেওঁলোকৰ বয়স এৰাউণ্ড 20, তেওঁলোকে এনেকুৱা কৰে, এনেকুৱা এটা অশান্তি বিশেষ কৰে আমি আহি ইপিনে যাওঁতো বা অহা যোৱা কৰাটো বিশেষকৈ মহিলা বা যুৱতীবিলাকৰ কাৰণে আৰু আমাৰ ছিনিয়ৰ চিটিজেনবিলাকৰ কাৰণে এটা বিশেষ অসুবিধাকে আমি লাজ পাওঁ। আমাৰতো বয়সত সৰু 20-22 বছৰ, তেওঁলোক আমাৰ ল'ৰাৰ বয়সৰ, তেওঁলোকৰ প্ৰতি আমাৰ কোনো বিৰূপ চিন্তা নাই, কিন্তু তেওঁলোক যে এনেকুৱাকৈ নিজেও অধপতনে গৈছে আৰু লগতে আমাৰ সমাজখনে এটা অশান্তিৰ পৰিৱেশ সৃষ্টি কৰিছে। আপোনালোকে মাজনিশাও এনেকৈ ইয়াত মাজনিশা মানে থাকোঁ, আমি পাল পাতি পাতি থাকোঁ, প্ৰথমে মহিলাখিনি থাকে আমি আহোঁ, তাৰপৰা মাজনিশাও আহোঁ আমি খবৰ কৰা এটা কাৰণতে আহোঁ যাতে নেকি ইয়াত তেওঁলোকে কোনো ধৰণৰ পৰিৱেশ বিনষ্ট কৰিব নোৱাৰে, কৰি আমাক অশান্তি দিব নোৱাৰে, আমি মাত্ৰ শান্তি বিচাৰোঁ। এই বিষয়ে আমি প্ৰশাসনকো অৱগত কৰাইছিলোঁ, কিন্তু তেওঁলোকৰ পৰা আমি যিমান ধৰণে মানে সঁহাৰি পাব লাগে তেনেকুৱা পোৱা নাই। আপোনালোকে মই যদি ভুল নহয় ইয়াৰ পৰা মাত্ৰ কেইখোজমান গ'লে চানমাৰী থানাখন পায়। আপোনালোকে থানাত যোগাযোগ কৰিছিলে এই বিষয়ে? কৰিছোঁ। নাই গম পায় আপোনালোকে এইদৰে সদায় পোহৰাই দিব? কেইদিনমানৰ পৰা, আজি 2-3 দিনমানৰ পৰা তেওঁলোকে এটা পেট্ৰলিং দিছে, আজিও গৈছে, কিন্তু প্ৰথম অৱস্থাত কিন্তু তেওঁলোকৰ ফালৰ পৰা বিশেষ সঁহাৰি পোৱা আমি নাছিলোঁ, কিন্তু তেওঁলোকে ধন্যবাদ, তেওঁলোকে আজি 3-4 দিনমানৰ পৰা গৈছে, আজিও তেওঁলোকৰ পেট্ৰলিং গৈছে। যিকাৰণে নহওক আমাৰ কথাটো হ'ল কি, আমি সকলো শান্তিত থাকিব লাগে, বিশেষকৈ আমাৰ যিখিনি মহিলা, যিখিনি আমি ছিনিয়ৰ চিটিজেন, সন্মানপূৰ্বকভাৱে অহা যোৱা কৰিব লাগে, এইখিনিয়ে কথা। আপুনি নিউজ লাইভৰ জৰিয়তে আৰক্ষী সঞ্চালক প্ৰধানলৈ কিবা আহ্বান জনাব নেকি যে এই নিশাও আপোনালোকে আহিবলগীয়া আছে? এইটোৱে আহ্বান জনাওঁ তেওঁলোকক, আমি আৰক্ষী বিভাগক আমি আবেদন কৰিছোঁ, গতিকে তেওঁলোকে এই কথাটো গুৰুত্ব সহকাৰে লৈ আমাক যাতে শান্তিৰে জীয়াই থকাৰ এটা পৰিৱেশ তেওঁলোকে দিব পাৰে তাৰ বাবে তেওঁৰ প্ৰতি মই আহ্বান জনাইছোঁ। নিশ্চিতভাৱে মই আৰু এগৰাকী আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি আহ্বান জনাব আৰক্ষী প্ৰশাসনলৈ? আপোনালোকে এগৰাকী বক্তাই কৈছে যে নিশা ইয়াত যথেষ্ট উৎপাদ হৈ থাকে, আৰক্ষীকো জনাইছে, কিন্তু কোনো ধৰণৰ ব্যৱস্থা এতিয়ালৈকে গ্ৰহণ কৰা নাই। আৰক্ষীলৈ কি আহ্বান জনাব আৰু পৰিৱেশটো কেনেকুৱা হৈ থাকে নিশা হ'লে? আচ্ছা, পোনপ্ৰথমে মই নিউজ লাইভক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান কষ্ট কৰি ইয়াতে অহাৰ কাৰণে। আমাৰ আজি 2-3 বছৰৰ পৰা এনেকুৱা এটা পৰিৱেশ বিনষ্ট হৈছে যে আমাৰ ওচৰৰ যিখিনি মানুহ আছে, এইখিনি যিখিনি গোটেই এৰিয়াটোৰ যিসকল বাসিন্দা আছে, ইমান অসুবিধাৰ সৃষ্টি হৈছে, ইমান কিছুমান বেয়া বেয়া মাত হয়, ইয়াতে বিভিন্ন ড্ৰাগছৰ কিবা থাকে আছে নেকি কি নাজানো, মুঠতে বিৰাট হুলস্থুল হয়। আনকি নালাগে এই পূব গুৱাহাটী নৈশ বিশ্ববিদ্যালয়ৰ আমাৰ ইয়াতে ক্লাছ চলি থাকে, ক্লাছ চলি থকা আমাৰ ছাত্ৰ ছাত্ৰীও অসুবিধা পাইছে, প্লাছ আমাৰ টিচাৰ যিসকল আছে তেখেতসকলেও অসুবিধাৰ সৃষ্টি হৈছে, ইয়াত অহা যোৱাৰ প্ৰব্লেম হৈ গৈছে, এনেকুৱা এটা সৃষ্টি হৈছে। গতিকে মই প্ৰশাসনক এইটোৱে আহ্বান জনাইছোঁ যে তেখেতসকলে যেন এই কথাখিনি আমাৰ যিসকল চক আজি মহিলাখিনিয়ে আহি পেলাই গোটেই পহৰা দিবলগীয়া হৈছে, আমাৰ ছিনিয়ৰ চিটিজেন অলৰেডি কৈছেই যে আমি পহৰা দিবলগীয়া হৈছে, কিন্তু এই যে পহৰাটো সদায়তো এনেকৈ দি থাকিব নোৱাৰে, গতিকে সেইটো কাৰণে যেন প্ৰশাসনে এটা উচিত ব্যৱস্থা লয় যাতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ পৰিৱেশ যাতে ইয়াতে বিনষ্ট নহয়, সকলো ইয়াত যিখিনি বাসিন্দা আছে শান্তিপূৰ্ণভাৱে থাকিব পাৰে, সেইখিনিকে মই অনুৰোধ জনাইছোঁ। ধন্যবাদ থাকিল। মই পুনৰবাৰ কৈছোঁ ইয়াত দেখিবলৈ পাইছে আপুনি নিশাও এই মুহূৰ্ততো মহিলাসকলে আহি তেওঁলোকৰ এইটো যি সুৰক্ষা সেই সুৰক্ষাৰ কাৰণে তেওঁলোকে আহিবলগীয়া আছে। মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ,
এইটো মই পুনৰ কৈছোঁ, এইটো আমাৰ কাৰণে দুৰ্ভাগ্য। নিশাও ইমান বয়োজ্যেষ্ঠ লোকসকল আহি এই অঞ্চলটো নিজে পহৰা দিবলগীয়া হৈছে। কি আহ্বান জনাব আৰক্ষী সঞ্চালক প্ৰধানলৈ আৰু পুলিচে কি ব্যৱস্থা লোৱা নাই নেকি? একো ব্যৱস্থাটো তেনেকৈ একো লোৱা নাই, অলপ দেখাই পেলাই গুচি যায়, সেইটোতো একো নহয়। আৰু আমাৰ এইখিনিত বহুত অসুবিধা হয়, মহিলা ছোৱালী আমি পাৰাত সোমাব নোৱাৰে, মানে কি ক'ম আৰু, ৱৰ্ডৰ কোনো মানে হেৰি নাই, স্লেং ৱৰ্ড ইউজ হয়। তাৰপিছত পৰিৱেশটো তেনেকুৱা হয়, আমাৰ নিজৰ গাড়ী আমি নিজেই নি গলিত সোমাব নোৱাৰোঁ, মানে তেওঁলোক এনেকৈ হেৰি কৰি থাকে।